নমস্কাৰ মিত্ৰসকল, ইউটিউব চেনেল অমৃতেশ্বৰ পুত্ৰালৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মিত্ৰসকল, আজি মই আপোনালোকক ভাৰত বুৰঞ্জীৰ এক মহত্তম অধ্যায় ৰাজপুত ৰাজ ৰমণী পদ্মিনীৰ চৰিত্ৰলৈ লৈ যাম। পদ্মিনী ভাৰতীয় বীৰাংগনা ৰমণীসকলৰ ভিতৰত এগৰাকী বুলি ধৰা হয়, যিদৰে ঝাঞ্চী ৰাণী আদি বা দুৰ্গাৱতী আদি ৰমণীসকলক বীৰাংগনা নাৰী বুলি যুগ যুগ ধৰি পূজা কৰা হৈছে। মহাৰাণী পদ্মিনীকো এগৰাকী মহান মহিয়সী বীৰাংগনা ৰমণী হিচাপে পূজা কৰা হয়। ৰাজপুতৰ ইতিহাস সদায় বীৰত্বৰ ইতিহাস। ৰাজপুত বুৰঞ্জীত আমি মহাৰাণা প্ৰতাপ সিঙৰ পৰা অসংখ্য এনেকুৱা আত্মবলিদানকাৰী মহান বীৰ পুৰুষৰ বুৰঞ্জী পাওঁ, যিসকলে মাতৃভূমিৰ প্ৰতি, ৰাষ্ট্ৰৰ প্ৰতি বিদেশী শত্ৰুৰ বিৰুদ্ধে, বিশেষ কৰি মুছলিম শত্ৰুৰ বিৰুদ্ধে তেওঁলোকৰ মাতৃভূমিক ৰক্ষা কৰাৰ কাৰণে যি অদম্য সাহস, অদম্য তেজ, অদম্য বিক্ৰম, অদম্য পুৰুষাৰ্থ আৰু জ্বলন্ত দেশপ্ৰেমৰ উদাহৰণ দেখাই থৈ গৈছে, ভাৰতৰ বুৰঞ্জীৰ অন্য কোনো চৰিত্ৰই তেনেকুৱা উদাহৰণ আজিলৈকে দেখাব পৰা নাই। মহাৰাণী পদ্মিনী কাহিনী খ্ৰীষ্টপূৰ্ব 1300-1400 শতিকাৰ ভিতৰত। সেই সময়ত চিতৰৰ ৰজা আছিল ৰতন সিং। ৰতন সিং অত্যন্ত সাহসী ৰজা আছিল। তেওঁৰ মাজত ৰাজপুত সূৰ্য বীৰ্যপূৰ্ণ ৰূপত আছিল। আৰু দিল্লীৰ সেই সময়ত চুলতান আছিল আলাউদ্দিন খিলজী। ভাৰতৰ বুৰঞ্জীত আকবৰৰ পৰা আলাউদ্দিন খিলজীলৈকে এনেকুৱা অসংখ্য মুছলমান শাসকৰ কাহিনী পোৱা যায়। তাৰে কিছুমানক ভৱিষ্যত বুৰঞ্জীকাৰবিলাকে মহান পাতিছে, যিহেতু বুৰঞ্জীকাৰবিলাক আছিল ৰজাসকলৰ নিমখ খোৱা বুৰঞ্জীকাৰ, গতিকে তেওঁলোকে কিছুমানক মহান পাতিছে। সেইটো বিষয়ে আজিৰ বিষয় নহয়। তেওঁলোকে আমাৰ হিন্দুস্থানত ইছলামিক সাম্ৰাজ্য স্থাপনৰ কাৰণে, বিশেষ কৰি ৰাজপুত ৰাজ্যক নিজৰ সীমাৰ ভিতৰত লোৱাৰ কাৰণে বিভিন্ন ধৰণৰ যুদ্ধ বিগ্ৰহত লিপ্ত হৈছিল। অসংখ্য ৰাজপুত ৰজাই, অসংখ্য ৰাজপুত বীৰাংগনাই হাঁহি হাঁহি প্ৰাণ বলিদান কৰিছিল তেওঁলোকৰ ধৰ্ম, সংস্কৃতি আৰু মাতৃভূমিক ৰক্ষা কৰাৰ কাৰণে। যেতিয়া এই কথাটো ৰতন সিঙৰ পত্নী পদ্মাৱতী আছিল অতি ভুৱন মোহিনী সুন্দৰী, তেওঁৰ সৌন্দৰ্যই সেই সময়ত দিক দিগন্ত ভেদি গৈছিল। তেওঁ আছিল সিংহলৰ ৰাজকুমাৰী। সিংহলৰ ৰাজকুমাৰী হিচাপে তেওঁৰ প্ৰেম বিবাহ হৈছিল ৰতন সিঙৰ লগত। যেতিয়া আলাউদ্দিন খিলজীৰ কাণত পৰিল যে পদ্মিনী অতি ভুৱন মোহিনী সুন্দৰী, তেতিয়া মোল্লা মৌলবীবিলাকৰ বিচাৰবিলাক তেওঁৰ মগজৰ আগৰ পৰাই আছে যে য'ত ইছলামিক সাম্ৰাজ্য হ'ব তাতে কোনো ধৰণৰ সুন্দৰী কাৰো ঘৰত থাকিব নোৱাৰে, তেওঁ সেই সম্ৰাটৰ হেৰেমতে থকাৰ যোগ্য। কাৰণ আজিৰ যুগত যেনেকুৱা কৰি ইছলামিক গোড়াবাদীবিলাকে যেনেকুৱা কৰি বা ইছলামিক মৌলবাদীবিলাকে যেনেকৈ কোৰাণৰ বিভিন্ন অপব্যাখ্যা কৰি ইছলামিক সন্ত্ৰাসবাদ যেনেকুৱা কৰি গোটেই বিশ্বতে হৰাই দিছে, ঠিক তেনেকৈ সেই সময়তো কোৰাণৰ অপব্যাখ্যা কৰা মোল্লা মৌলবীৰ অভাৱ নাছিল। গতিকে কোৰাণৰ অপব্যাখ্যা কৰি তেওঁলোকে এই ধাৰণাবিলাক ৰজাসকলৰ ব্ৰাদত সোমাই দিছিল যে যত সুন্দৰী আছে সংসাৰত সকলো হেৰেমৰ মাজত থাকিব লাগিব। গতিকে প্ৰথমতে আলাউদ্দিন খিলজীয়ে প্ৰস্তাৱ দিলে ৰতন সিঙক যে পদ্মিনীক তেওঁ হেৰেমলৈকে নিব বিচাৰে। বহু বাদ বিতণ্ডাৰ পিছত, বিভিন্ন কলা কৌশল পৰামৰ্শৰ পিছত ৰতন সিঙে এটা অভিনয় কৰিলে যে ঠিক আছে, আমি পদ্মিনীক পঠাই দিম আপোনাৰ হেৰেমলৈকে। তাৰপিছত তেওঁলোকে সম্পূৰ্ণ পূৰ্ব পৰিকল্পিতভাৱে পদ্মিনীক আলাউদ্দিন খিলজীৰ দুৰ্গলৈকে পঠাই দিলে আৰু লগত দিলে প্ৰায় 5000 ৰাজপুত সেনা। তেওঁলোকে সম্পূৰ্ণৰূপে নাৰীৰ সাজ পোছাক পিন্ধি গৈছিল। তাতে দুজন প্ৰবল পৰাক্ৰমী ৰাজপুত সেনাপতি আছিল, তেওঁলোকৰ নাম আছিল গোৰা আৰু বাদল। গোৰা আৰু বাদল হৈছে অতি নমস্য চৰিত্ৰ, যি দুটা চৰিত্ৰক মোৰ গুৰুদেৱ শ্ৰী শ্ৰী স্বৰূপানন্দ পৰমহংসদেৱে অমৰ চৰিত্ৰ বুলি সদায় স্মৰণ কৰিছিল। তাৰপিছত যেতিয়া খিলজীৰ ৰাজপ্ৰসাদত যেতিয়া পদ্মিনীৰ দোলা যেতিয়া নামিল, তেতিয়া আকস্মিকভাৱে
গোড়া আর বাদলর ইঙ্গিত রাজপুত 5,000 সেনাই নিজের নিজের কাপড় সলাই তরোয়াল খোলা তরোয়াল উলিয়াই ললে আলো মূলা গাজর দরে মুসলিম সেনাবিল কাটিব ধরলে আর রানীর সম্মান রক্ষা করে রানীক পুরর পুনর লইল চিতরলৈকে। তারপর ভয়ানক সংঘর্ষ আরম্ভ হল। তারপর পর্যায়টা আপনাদের অনায়াসে গম পাইছে। 5,00,000 সেনা সেই সময় আলাউদ্দিন খিলিজির 5,00,000 সেনা আর এওলোকর খুব বেশি 40,000-50,000 সেনা রাজপুতর। আর সেই সময় রাজপুতর অধিকাংশই নানান ধরনের কূটনীতি ইসলামের নানান ধরনের কূটনীতির প্রভাবত ইসলামের প্রকৃত চরিত্রবিল উপলব্ধি করবা না আর বহুতে ধর্মান্তরিত হয়ে ইসলাম ইসলামিক সৈনিকবিল আর সম্রাটবিল সহায় করেছিল যুদ্ধ। বুরঞ্জে তেনেকা অসংখ্য উদাহরণ আছে যোনে হিন্দু হয়েও ইসলামিক সম্রাটবিল সহায় করা এনেকা হৃদয় বিদারক কাহিনী আনকি রাণা প্রতাপর জীবনতো আছে। স্বয়ং রাণা প্রতাপর ভায়েকে আকবর সহায় করেছিল। গতি এই ভয়ানক সংঘর্ষ তিনদিন চারিদিন সন্মুখ সমর হল। সন্মুখ সমর দিন দিন যেতিয়া রাজপুতর সেনা কমি আসব ধরলে ইতিমধ্যে রতন সিংও সন্মুখ সমর মৃত্যুবরণ করলে তেতিয়া মন্ত্রী পরিষদর বিচার বিমর্শ চলিল যে কি করা যায়। তেতিয়া পদ্মিনী সেই সিদ্ধান্ত ললে যে যি জোহর ব্রত চলি আছে অতীতরপরা এই জোহর ব্রতর মাজেরে আত্মবলিদান করব। গতি 40 ফুট দূর হবনকুণ্ড এটা খান্দা হল আর 40 ফুটর হবনকুণ্ডত প্রায় 60,000 রাজপুত রমণী সেই দিনটোতে যিদিনা যুদ্ধের শেষ দিন সেই যুদ্ধের শেষ দিনটোতেই সেই হবনকুণ্ডত আত্মজা দিলে। এনেকুৱা লোকপ্রবাদ আছে যে হবনকুণ্ডর অগ্নি নিজে নিজে প্রকটিত হয়েছিল আর অগ্নিদেবে স্বয়ং রানী গ্রহণ করেছিল। যেতিয়া 60,000 রমণী যা গল তারপর যাবিল কুমারী আছিল অবিবাহিতা আসলেও আত্মজা দিলে, যখন বৃদ্ধা আছিল বৃদ্ধাসকলেও নিজের সতীত্ব রক্ষার কারণে আত্মজা দিলে আর তারপর যাবিল কিশোর আছিল কিশোরী আছিল 3-4 বছরীয় বালক বালিকা সকলে আত্মজা দিলে আর পুরুষসকলে গভীর পরাক্রম সহকারে যুদ্ধ করে সন্মুখ সমরত রক্ত রঞ্জিত রণাঙ্গনত প্রাণ বলিদান করে রাজপুত ইতিহাস এক অজর অমর ইতিহাস রক্ষা করলে। এটা প্রশ্ন হয় যুগ যুগ ধরে পদ্মিনী আদি নারী সকল মহিষী নারীর সম্মান দিয়া হয়েছে। মই এই কথাটো আসলতে মোর অনুভব ব্যক্ত করব ওলাইছো আপনার আগত। আপনাদের নিজের নিজের অনুভব ব্যক্ত করব ইনবক্সত মই অত্যন্ত ভাল পাম যে আত্মবলিদানের এই যে উপায় ললে পদ্মিনী আর পদ্মিনীর আগতেও অসংখ্য নারীয়ে যুদ্ধের শেষ মুহূর্তত জোহর ব্রত পালন করেছিল। কিন্তু বাস্তবিকতে জোহর ব্রত পালন করাটো কোনো নারীর পক্ষে কোনো জাতির কোনো বর্ণর কোনো ধর্মর নারীর পক্ষে মহানতার পরিচয়ক নহয়। মহানতার পরিচয়ক কোনটো? যেটো অসমৰ মূলা গাভৰুই দেখাই থৈ গৈছে। যেতিয়া মূলা গাভৰুৰ ৰাজ্য মুসলমানে আক্রমণ করলে তুর্বকে যেতিয়া আক্রমণ করলে তেতিয়া মূলা গাভৰুই কি করেছিল? জোহর ব্রত পালন করেছিল নেকি? মূলা গাভৰুই তেওঁর আহোম রমণীর সকল লাজ সকল দ্বিধা এক নিমেষের ভিতরতে ত্যাগ করে 5 গৰাকী আহোম রমণীর লগত ঘোড়াত উঠি প্রবল পরাক্রমে যুদ্ধ করে তুর্বকর অসংখ্য সেনাক ছিন্ন ভিন্ন করে শেষত নিজেও আত্মবলিদান করেছিল। এইটোয়ে প্রকৃত মহানতা। যে মহানতার এনে একটা বিকৃত ব্যাখ্যা যুগ যুগ ধরে দিয়া হয়েছে যে যিসকলে অগ্নিত আত্মদাহ করেছিল আত্মদহন দিছিল নিজের সতীত্ব রক্ষার কারণে নারী জীবনের পরম অমূল্য ধন তেওঁলোক মহিষী। কিন্তু এই মহিষী আর এই মহানতার এই ধারণার লগত মই একমত নহয় একমত নহয় নেতাজি সুভাষ চন্দ্র বোসর দরে যিসকল মহান পুরুষ একমত নহয় রাজীব দীক্ষিতজির দরে প্রাতস্মরণীয় পুরুষসকল একমত নহয় যিসকল বুরঞ্জীবিদ তেওঁলোকেও এই ধরনের ধারণার পরা সম্পূর্ণরূপে ওলাই আহিব লাগিব। নেতাজি সুভাষ বোসে যিটো প্রথম বীরাঙ্গনা বাহিনী নির্মাণ করেছিল সেই বীরাঙ্গনা বাহিনীটির নাম আছিল ঝান্সির রানী রেজিমেন্ট। ঝান্সির রানী রেজিমেন্টত অন্তত 25,000 রমণী আছিল যিসকলে জীবনত কোনোদিন রাইফল ধরে পোৱা নাছিল তেওঁলোকে রাইফল ধরেছিল। আর ইতিহাস সাক্ষী আছে দ্বিতীয় মহাযুদ্ধত ঝান্সির রানী বাহিনীয়ে যি পরাক্রমের পরিচয় দিছিল
সেই পৰাক্ৰম পুৰুষসকলেও দিব পৰা নাছিল। লক্ষ্মী সিং আছিল তেওঁলোকৰ লিডাৰ। লক্ষ্মী সিং সিদিনালৈকে জীয়াই আছিল। গতিকে নেতাজীৰ মাজেৰে আমি সেইটো শিক্ষা পালোঁ, মূলা গাভৰুৰ মাজেৰে আমি সেই শিক্ষা পালোঁ যে মহান হ'বলৈ বা বীৰাংগনা উপাধি পাবলৈ আত্মঘাতী হোৱা বা জোহৰ ব্ৰত পালন কৰা এইটো আচলতে এক মূৰ্খামীৰ বাহিৰে একোৱেই নহয়। যদিও বুৰঞ্জীবিদসকলে তাক মূৰ্খামী নাম দিয়া নাই, মহানতা নাম দি আহিছে যুগে যুগে। চলচ্চিত্ৰটো মহান ৰূপতে দেখাব চেষ্টা কৰিছে, উপন্যাস নাটক সকলোতে মহান ৰূপতে চিত্ৰিত কৰিব চেষ্টা কৰিছে, কিন্তু মই এই ধাৰণাবিলাকৰ লগত একমত নহয়। মহান হ'বলৈ বীৰত্বৰ পৰিচয় দিবই লাগিব। যদি শত্ৰুৱে আক্ৰমণ কৰে, যদি শত্ৰুৰ সন্মুখত পুৰুষ সৈন্যবিলাকে যদি তিষ্ঠিব নোৱাৰে, তুমি যদি মহান হোৱা তেনেহ'লে তুমি হাতত তৰোৱাল লোৱা। সেই যুগত তৰোৱাল আছিল, ঘোঁৰা আছিল, তুমি ঘোঁৰাত উঠা, তৰোৱাল লোৱা, তুমি শত্ৰুৰ ওপৰত জঁপিয়াই পৰা, আৰু যদি শত্ৰুৰ হাতত বন্দী হোৱা তেনেহ'লে তুমি বিষ সাইখিনি আত্মবলিদান কৰা, তেতিয়া সেইটো কাপোৰ ঘটা নহয়। শত্ৰুৰ হাতত বন্দী হোৱাৰ সময়ত যদি বিষ খাই কোনোবা ৰমণি যদি মৃত্যুবৰণ কৰে, সেইটো কাপোৰ ঘটা নহয় বুলি মোৰ গুৰুদেৱে এইটো বাৰ বাৰ কৈ থৈ গৈছে। কাৰণ সেইটো অন্তিম পথ, সেইটো অন্তিম, সেইটো আত্মঘাতী হৈ মৃত্যুবৰণ কৰা বুলি ক'ব নোৱাৰি। গতিকে বুৰঞ্জী নতুন কৰি ৰচনা কৰিব লাগিব, বুৰঞ্জীৰ প্ৰাক্তন ধাৰণাবিলাকৰ পৰা ওলাই আহিব লাগিব। আমাৰ গুৰুকুলাশ্ৰমত অস্ত্ৰ শিক্ষা অনিবাৰ্য আছিল। আজি অস্ত্ৰ শিক্ষা কেৱল মাত্ৰ মিলিটাৰীবিলাকক দিয়া হয়। প্ৰতিজন ছাত্ৰক অস্ত্ৰ শিক্ষা দিয়া হৈছিল। ৰাম লক্ষ্মণ তেওঁলোক আছিল ব্ৰাহ্মণ, ক্ষত্ৰিয় আছিল তেওঁলোক, কিন্তু তথাপি তেওঁলোকে ব্ৰাহ্মণসকলে অস্ত্ৰ শিক্ষা কৰিছিল। বিশ্বামিত্ৰ আদি ব্ৰাহ্মণ আছিল তেওঁলোকে, পৰশুৰাম ব্ৰাহ্মণ আছিল, কিন্তু তেওঁলোকে অস্ত্ৰবিদ্যা শিকিছিল। অস্ত্ৰবিদ্যা সকলোৰে কাৰণে অনিবাৰ্য আছিল, আত্মৰক্ষাৰ কাৰণে, প্ৰয়োজন হ'লে মাতৃভূমিক ৰক্ষা কৰাৰ কাৰণে প্ৰত্যেকে অস্ত্ৰ হাতত ল'ব লাগিব। গতিকে আমাৰ শিক্ষা ব্যৱস্থাৰ মাজত আমূল পৰিৱৰ্তন আনিব লাগিব। ৰাজীৱ দীক্ষিতজী কৈ থৈ গৈছে যে প্ৰত্যেকজন পুৰুষে প্ৰতিগৰাকী নাৰী ৰাইফল চলাব পাৰিব লাগিব, তৰোৱাল চলাব পাৰিব লাগিব, ৰকেট লাঞ্চাৰ চলাব পাৰিব লাগিব, আৰু প্ৰয়োজন হ'লে মাতৃভূমিৰ কাৰণে যুদ্ধ কৰি আত্মবলিদান কৰিব লাগিব। জোহৰ ব্ৰত পালন কৰা, ফাঁচি দি মৰা, কুৱাত পৰি মৰা, এইবিলাক কোনো মহানতা নহয়। লাগে বুৰঞ্জীয়ে তেওঁলোকক মহান বুলি যিমানে পূজা নকৰক কিয়, মহান হ'বৰ কাৰণে বীৰত্বৰ পৰিচয় দিয়াটো অনিবাৰ্য। এইটো মোৰ ব্যক্তিগত চিন্তা বুলি আপোনালোকে নাভাবিব, কাৰণ মোৰ পূৰ্বে এনেকুৱা কথা বা এনেকুৱা চিন্তা বহুত মহাপুৰুষে কৰি থৈ গৈছে। মই নেতাজী সুভাষ বসুৰ কথা কৈ থৈ দিলোঁ, ৰাজীৱ দীক্ষিতজীৰ কথা কৈ থৈ দিলোঁ। গতিকে পদ্মিনী চৰিত্ৰটোৰ প্ৰতি মোৰ অসীম শ্ৰদ্ধা আছে। ভাৰতৰ প্ৰতিজন মানুহৰ প্ৰতি মানুহৰে তেওঁৰ প্ৰতি অসীম শ্ৰদ্ধা আছে, আৰু তেওঁ সদায় অজৰমৰ হৈয়ে থাকিব। তেওঁ নিশ্চয় প্ৰাতস্মৰণীয় শ্ৰদ্ধেয় মহিয়সী নাৰী আছিল, সন্দেহ নাই। কিন্তু ইয়াৰ পিছত যিসকল পদ্মিনী ভাৰতত জন্মিব, সেইসকল পদ্মিনীয়ে যাতে ঝান্সী ৰাণীৰ আদৰ্শ, দুৰ্গাৱতীৰ আদৰ্শ যাতে ল'ব পাৰে, মূলা গাভৰুৰ আদৰ্শ যাতে ল'ব পাৰে, তাৰ কাৰণে প্ৰস্তুত হ'ব লাগিব। তাৰ কাৰণে শিক্ষা ব্যৱস্থাৰ মাজত আমূল পৰিৱৰ্তন আনিব লাগিব। প্ৰত্যেক পিতৃ মাতৃ নিজৰ কন্যাক ঝান্সীৰ ৰাণী বনাব লাগিব, মূলা গাভৰু বনাব লাগিব, যাতে সতীত্ব ৰক্ষাৰ শেষ মুহূৰ্তত, একেবাৰে শেষ মুহূৰ্তত সেই যাতে বিষ পান কৰিব পাৰে, তাৰ আগলৈকে যাতে যুদ্ধ কৰি প্ৰবল পুৰুষাৰ্থৰ পৰিচয় দি যাতে প্ৰতিপক্ষক ছিন্ন ভিন্ন কৰি তাৰপিছত যাতে আত্মবলিদান কৰিব পাৰে। তে মিত্ৰসকল, মোৰ অনুভৱ যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব, যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰি দিব, এইটো আশা কৰিলোঁ। নমস্কাৰ।